চিকিৎসক নার্সর অবিহনে নচলিব নিশা মুক্তি কেন্দ্র। ঘোষণা হল নিশা মুক্তি কেন্দ্রর নতুন এসওপি। 25 জন রোগীর বিপরীতে থাকিব লাগিব দুগৰাকীকৈ নার্স। প্রতিটো নিশা মুক্তি কেন্দ্রত বাধ্যতামূলকভাবে থাকিব লাগিব এজনকৈ মনোবিজ্ঞানী। 1 আগষ্টৰ পৰাই প্ৰযোজ্য হ'ব নিচা মুক্তি কেন্দ্ৰৰ এই নতুন এছপি। ৰাজ্যৰ নিচা মুক্তি কেন্দ্ৰসমূহত চলি অহা অভিযোগৰ বিৰুদ্ধে কঠোৰ হৈছে সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগ। বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাই দায়িত্ব লোৱাৰ পিছত উন্মোচিত হৈছিল এটাৰ পিছত আন এটা অভিযোগ। এনে অভিযোগ নোহোৱা কৰিবলৈ এইবাৰ নিচা মুক্তি কেন্দ্ৰসমূহৰ ক্ষেত্ৰত মন্ত্ৰীয়ে জাৰি কৰিলে নতুন এছপি। 1 আগষ্টৰ পৰা প্ৰযোজ্য হোৱাকৈ চিকিৎসকে চিকিৎসা কৰিহে নামভৰ্তি কৰিব পাৰিব নিচা মুক্তি কেন্দ্ৰত। এটা সপ্তাহত 2 জন চিকিৎসকে ৰোগীক প্ৰদান কৰিব লাগিব চিকিৎসা। প্ৰৱেশৰ লগে লগে কৰিব লাগিব ৰোগীৰ HIV টেষ্ট। চিকিৎসকৰ অনুমতি অবিহনে ৰোগীয়ে যাব নোৱাৰিব নিচা মুক্তি কেন্দ্ৰৰ বাহিৰলৈ। চিকিৎসক নাথাকিলে নিচা মুক্তি কেন্দ্ৰ বন্ধ কৰি দিয়াৰ ঘোষণা বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাৰ। আমি যিখন এছঅপি আনিছোঁ তাৰ কাৰণে অলপ চেঞ্জিং লাগিব, যে 25 জন পেচেণ্টৰ এগেইনষ্টত 2গৰাকী নাৰ্ছ থাকিব লাগিব। ডক্টৰ এগৰাকীয়ে 24 আৱাৰ্ছত এজন যদি পেচেণ্ট ৰিহেবিলিটেশ্যন চেণ্টাৰটোত আহে তেওঁক চেকআপ কৰিব লাগিব। ডক্টৰগৰাকীয়ে ক'ব লাগিব যে এই পেচেণ্টজন বা এই এডিক ব্যক্তিগৰাকী এই ৰিহেব চেণ্টাৰত থাকিব লাগিব নে নালাগিব, আৰু প্ৰত্যেক সপ্তাহত 2দিন ডক্টৰে ৰাউণ্ড মাৰিব লাগিব আৰু চাইকিয়াট্ৰিষ্টে গৈ কাউন্সেলিং কৰিব লাগিব আৰু এগৰাকী এডমিনিষ্ট্ৰেটৰ থাকিব লাগিব। নিচা মুক্তি কেন্দ্ৰৰ পৰা ওলোৱা কোনো ব্যক্তিয়ে ন্যূনতম 3 বছৰ পৰ্যন্ত খুলিব নোৱাৰিব নিচা মুক্তি কেন্দ্ৰ। একোটা কেন্দ্ৰ 3 বছৰলৈ ম্যাদ থকাৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে। তাৰোপৰি কেন্দ্ৰত নিয়োগ কৰা অফিচ এছিষ্টেণ্ট আৰু একাউণ্টেণ্টজনৰ শিক্ষাগত অৰ্হতা ন্যূনতম থাকিব লাগিব স্নাতক। লগতে কেন্দ্ৰটোত স্বত্বাধিকাৰীয়ে নিয়োগ কৰিব লাগিব 21জনকৈ কাৰিকৰ, সহায়ক আৰু হাউচকিপিং। গতিকে এজন এডমিনিষ্ট্ৰেটৰ থাকিব লাগিব, তেওঁৰ কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব আৰু তেওঁলোকে আমাৰ ডিপাৰ্টমেণ্টত এই গোটেইখিনি নিয়ম নীতি কৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু তেতিয়া আমি কাৰোবাক খুলিব দিম, কাৰোবাক খুলিব নিদিওঁ। যোনে ফুলফিল কৰিব পাৰিব তেওঁলোকক খুলিব দিম, যোনে ফুলফিল কৰিব নোৱাৰিব তেওঁলোকক খুলিব নিদিওঁ। গ্ৰাম্য অঞ্চলত জধে মধে খুলি অহা নিচা মুক্তি কেন্দ্ৰসমূহৰ বিৰুদ্ধেও এইবাৰ সৰব হৈছে বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকা। গাঁৱতো জধে মধে খুলিব নোৱাৰিব নিচা মুক্তি কেন্দ্ৰ। লগতে মহানগৰীৰ নিচা মুক্তি কেন্দ্ৰত ড্ৰাগছ যোগান ধৰা অভিযোগ সন্দৰ্ভতো অভিযান চলাব মন্ত্ৰীজনে। হীৰক মালাকাৰৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট।